আজি মই আপোনালোকক আলু আৰু ফুলকবিৰ সবজি বনাবলৈ শিকাম একদম ৰেষ্টুৰেণ্ট ষ্টাইল আহকচোন ভিডিঅটো চাওঁ ভাজি লৈছো আলু ভাজি লৈছো মই তিনটা আলু ভাজি লৈছো আৰু পিয়াজ মই তিনিটা কাটি লৈছো বিলাহী দুটা মই ইয়াত মিহিকে ঠুকনিত ঠুকি লৈছো তেজপাত দুখিলা ধনিয়া শুকান জলকীয়া দুটা কেঁচা জলকীয়া দুটা আদা কাটি লৈছো আৰু নহৰু এফালে মই মটৰ লৈছিলো মটৰখিনি অকণমান ফ্ৰাই কৰি লৈছো এতিয়া মই পেনত তেল গৰম হ'বলৈ দিছো মানে এইখিনি ফ্ৰাই কৰোতে যিখিনি তেল আছে সেইখিনি তেলৰ ওপৰতে মই এতিয়া এই সবজিখন বনাবলৈ শিকাম গৰম হৈছে ইয়াত মই এতিয়া জিৰাখিনি দি দিম আৰু জিৰাখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম জিৰাখিনিৰ লগতে কেইটামান মই ৰান্ধনি সস দি দিম আপুনি মাৰ্কেটত এভেইলেবল পাব ৰান্ধনি সসটো তাৰপিছত এই তেজপাত শুকান জলকীয়া এই তেজপাত দুখিলা দি দিলোঁ শুকান জলকীয়া দুটা আছিলে সেই দুটা দি দিলোঁ এইখিনি অলপমান ফ্ৰাই কৰি ল'ব এইখিনি হৈ গৈছে এতিয়া ইয়াত মই পিঁয়াজখিনি দি দিম আৰু মই নহৰু আৰু আদা কুটি থৈছিলোঁ যে এইখিনি দি দিম আৰু এইখিনি অকণমান ৰঙচুৱাকৈ মই ভাজি ল'ম তেলতে মই দুটামান জালুক ফ্ৰাই কৰি ল'ম বেছি নহয় অকণমান ফ্ৰাই কৰিম আৰু এইখিনি মোৰ পিঁয়াজখিনি চব ফ্ৰাই কৰা হৈ গ'ল এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত মই পেষ্ট বনাই ল'ম এতিয়া আৰু এয়াও হৈ গ'ল মই একেলগে পেষ্ট বনাম গোটেইখিনি সব অলৰেডি মোৰ পেষ্টখিনি হৈ গৈছে এতিয়া মই পেন গৰমেই হৈ আছে ইয়াত মই তেল দি দিম তেল বেছি নালাগে কাৰণ আগৰ গোটেই বস্তুখিনি ফ্ৰাই কৰি থোৱাই আছে যে যি দুটা ভাজি থোৱা জলকীয়া আছিলে জলকীয়াকেইটা দি দিব তেজপাত ভাজি থোৱাই আছিলে অলৰেডি আমাৰ তেল গৰম হৈ গৈছে এতিয়া আমি পেষ্টখিনি দি দিম ইয়াৰ লগতে আমি যিখিনি বিলাহী পেষ্ট বনাই থৈছিলোঁ বিলাহী পেষ্টখিনি দি দিম ইয়াত আমি এতিয়া এড কৰিম হালধি গুড়ি আপুনি দিব আধা চামুচতকৈ অলপ কম দিব নিমখ শুকান জলকীয়া পাউডাৰ আৰু ধনিয়া পাউডাৰ মই 1.5 চামুচ দিম আৰু এইখিনি ভালকৈ ভাজি ল'ব পেষ্টখিনি ৰেডি হৈ গৈছে এতিয়া ইয়াত মই আপোনাৰ আলু আৰু ফুলকবিখিনি দি দিম আৰু মই মটৰ থৈছিলোঁ মটৰখিনিও দি দিম মছলাখিনি ধুনীয়াকৈ মিক্স হৈ গৈছে আলু আৰু ফুলকবিৰ লগত আৰু এইখিনি এতিয়া মই ঢাকন মাৰি 2-3 মিনিট আকৌ সিজিবলৈ দিম এতিয়া ফুলকবি আলুৰ যিখিনি সবজি বনাইছিলোঁ এইখিনি অলৰেডি ৰেডি হৈ গৈছে ইয়াত এতিয়া মই ধনিয়া পাত গাৰ্নিছ কৰি দিম কালাৰটো কি ধুনীয়া হৈছে আৰু আপোনালোকে এনেকৈ ঘৰত বনাই খাবলৈ নাপাহৰিব দেই আৰু আপোনালোকে মোক এই সবজিটোৰ ওপৰত কমেণ্টছ লাইক প্লাছ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব